পৰ শিৰোনামলৈ স্বাগতম। আৰু ইতিমধ্যে আমি পৰ ভাগৰ পৰা যিহেতু বিটিচিৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া পোনপটীয়াকৈ আমি দেখুৱাই গৈছো। যথেষ্ট সংখ্যক লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে। পৰিষদীয় নিৰ্বাচনত এয়া এক কিছু ব্যতিক্ৰমী কিছু দৃশ্য দেখিবলৈ পোৱা গৈছে, কাৰণ এক দীঘলীয়া শাৰী আৰু বহু সংখ্যক লোক সেই সজাগ বা সেই সচেতনতা দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজত। এইবেলি পুৱা 7 বজাৰ পৰা যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে, বাক্সা আৰু ওদালগুৰিৰ 21টা সমষ্টিত ইতিমধ্যে আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। বেলট বাকচত আবদ্ধ হ'ব 132গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ওদালগুৰিত 60গৰাকী আৰু বাক্সাত 70গৰাকী প্ৰাৰ্থী আগবঢ়াব প্ৰতিদ্বন্দ্বিতা। আত্মবিশ্বাস প্ৰতিটো দলৰে দেখিবলৈ পোৱা গৈছে, আমি ইতিমধ্যে জনাই গৈছোঁ, আমি দেখুৱাই গৈছোঁ। আৰু লগতে কোভিড প্ৰটকলৰ প্ৰসংগও যিহেতু উত্থাপন হৈছে, কাৰণ কোভিড প্ৰটকল মানি চলি বহুকেইটা কেন্দ্ৰত ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। তাত ছেনিটাইজাৰ, মাস্ক আদিৰ ব্যৱস্থা কৰা হৈছে। ৰাইজে মাস্ক পিন্ধি ভোটদান কৰিবলৈ আহিছে। কোনো কোনো ঠাইত কিছু সময় পূৰ্বে যিহেতু আমি তামোলপুৰৰ পৰা দেখুৱাইছিলোঁ, তাত কিন্তু সেই সজাগতা কিছু পৰিমাণে তাত দেখিবলৈ পোৱা হোৱা নাই, যদিও পৰৱৰ্তী সময়লৈ হয়তোবা তেওঁলোকে তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু আমি যদি আহোঁ সুৰক্ষা ব্যৱস্থাটোৰ কথালৈ, তেতিয়াহ'লে সুৰক্ষা যথেষ্ট কটকটীয়া কৰি তোলা হৈছে, কাৰণ কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিস্থিতি নহয়, নঘটে, ঘটনা নঘটে, হিংসাত্মক কাৰ্যকলাপ নঘটে, তাৰ বাবে স্পৰ্শকাতৰ, অতি স্পৰ্শকাতৰ যিসমূহ কেন্দ্ৰ চিহ্নিত কৰা হৈছে, তাৰোপৰি অন্যান্য কেন্দ্ৰসমূহতো যথেষ্ট সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। গতিকে সুৰক্ষা ব্যৱস্থাও কটকটীয়া, আৰু ভাগ্য নিৰ্ণয় হ'ব 132গৰাকী প্ৰাৰ্থীৰ। ৰাইজে নিৰ্ণয় কৰিব ভাগ্য, গতিকে ৰাইজৰ ওপৰতে সকলো নিৰ্ভৰ কৰা হৈছে। প্ৰচাৰ ইতিমধ্যে দেখিবলৈ পোৱা গৈছিলে, পূৰ্বতে নেদেখা প্ৰচাৰ এবাৰ বিটিচিত দেখিবলৈ পোৱা গৈছিল। যথেষ্ট ধৰণে এই প্ৰচাৰ চলিছিল, তুংগত উঠিছিল, বিশেষকৈ বাকযুদ্ধ তুংগত উঠিছিল, আৰু বোকাচুটীয়াৰ কিছু খেল সেয়া থাকেই ৰাজনীতিত, গতিকে সেয়াও চলিছিল। 21টা পৰিষদীয় সমষ্টিত ভোটগ্ৰহণ আজি আৰম্ভ হৈছে। পুনৰ কৈছোঁ 132গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। কিছু সময় পূৰ্বে আমি দেখুৱাই গৈছিলোঁ যে প্ৰমোদ বড়োৱে পূজা অৰ্চনা কৰি, বাথৌ পূজা তেওঁ অনুষ্ঠিত কৰি ভোট দিবলৈ আহিছে, ট্ৰেক্টৰ লৈ আহিছে। কিন্তু বহুতে কৈছে বা দেখিবলৈ পোৱা গৈছে যে BPFৰ তৰফৰ পৰাও কোৱা হৈছে যে ট্ৰেক্টৰ কেতিয়াও ফেক্টৰ নহয়, কিন্তু যি কি নহওক ফেক্টৰ হ'ব, BPPL ফেক্টৰ হ'বগৈ পাৰে। গতিকে যেনেধৰণে ৰাজনীতি ৰাজনীতিয়ে, গতিকে ৰাজনীতিয়ে কেনেকুৱা এটা সময়ত কেনেধৰণে গতি লয় সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব। অপেক্ষা কৰিব লাগিব কিছু দিনলৈ, কিছু সময় যিহেতু আছে। কিন্তু ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ সন্দৰ্ভত যদি আমি পুনৰ কওঁ, তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে যথেষ্ট সজাগ ৰাইজ পুৱাৰ ভাগৰে পৰা, অৰ্থাৎ 7 বজাৰ পূৰ্বৰে পৰা তেওঁলোকে তাত অপেক্ষা কৰিছে, ভোটগ্ৰহণ কেন্দ্ৰত আহি অপেক্ষা কৰিছে, দীঘলীয়া শাৰী পাতিছে, তাৰোপৰি কোভিড প্ৰটকল মানি এনেধৰণে দীঘলীয়া শাৰী পতা দেখিবলৈ পোৱা গৈছে। BPF নেতা ৰিহণ দৈমাৰীও যিহেতু ইতিমধ্যে ভোট দিছে, আৰু BPF নেতা ৰিহণ দৈমাৰীও যথেষ্ট আত্মবিশ্বাসী, আৰু ৰিহণ দৈমাৰীৰ মতে যে কোনো এটা দলে আচলতে ইয়াত প্ৰভাৱ পেলাব নোৱাৰে, কাৰণ ৰাইজৰ মাজত সিমানখিনি ৰাইজৰ বাবে কাম কৰা হৈছে। গতিকে সময় দেখা যাব কেনেধৰণে ক'ত মিত্ৰতা প্ৰসংগ আহেনে বা অন্যান্য কিসমূহ দিশ আহিব, ৰাজনীতিৰ অংক আহিব, সেয়া সময়লৈ অপেক্ষা কৰিব লাগিব, সময় দেখা যাব। এই মুহূৰ্তত স্পষ্টভাৱে ক'ব নোৱাৰিম বুলি ইতিমধ্যে ৰিহণ দৈমাৰীয়েও জনাইছে। আনহাতে আমি প্ৰমোদ বড়োৰ কথালৈ আহোঁ। আমি পুৱাৰ ভাগতে দেখুৱাই গৈছিলোঁ যে আহিছে, আৰু প্ৰমোদ বড়োৱে ইতিমধ্যে কৈছে পুৱাৰ ভাগতে তেওঁ কেন্দ্ৰত উপস্থিত হৈছে, যিখন বিদ্যালয়ত তেওঁ পঢ়িছিল তাতে তেওঁ ভোট কেন্দ্ৰ, গতিকে তেওঁ তাত আহি উপস্থিত হৈ ভোট দিছে। লগতে কৈছে যে বহু সংখ্যক লোক বাহিৰত যিসকলে কৰ্মৰত আছিল তেওঁলোকে ভোট দিবলৈ আহিছে, গতিকে যথেষ্ট আশাবাদী। ৰাজু বড়োৱা আছে আমাৰ সৈতে। ৰাজু, আপোনাৰ ওচৰলৈ আহিছোঁ। পাপৰি চাওক, আমি হৰিচিঙা সমষ্টিত এই মুহূৰ্তত উপস্থিত আছোঁ, 37 নং হৰিচিঙা ওদালগুৰি জিলাৰ। আৰু হৰিচিঙাত এতিয়া যদি আমি পৰিৱেশ দেখুৱাওঁ পাপৰি, তেনেহ'লে পূজা বা আন সময়ত যেনেকুৱা ধৰণৰ মেলা বহে, তেনেকুৱা ধৰণৰ এক মেলা সদৃশ পৰিৱেশ ইয়াত বিৰাজ কৰিছে। আমি দেখুৱাইছোঁ যে কমলা, প্ৰথমতে আমি দেখুৱাওঁ যে কমলাৰ দোকান, পাণ তামোল, বাদাম, এয়া চানা, তাৰ লগতে ইফালে আমি দেখি কিছু সময়ৰ আগতে দেখি আহিছোঁ যে বেলুন ইয়াত অনা হৈছে, পেঁপা ইয়াত অনা হৈছে, পেঁপা বেলুনকে ধৰি অন্যান্য যিবোৰ পূজাত দেখা যায় সেই পূজাৰ পৰিৱেশটো আমি পুনৰবাৰ দেখিছোঁ। এয়া মিঠাই দোকান আমি এই মুহূৰ্তত দেখুৱাইছোঁ, মিঠাই দোকান জেলেপি কেনেকৈ দিছে? 25 টকা, 25 টকা, 100 টকা কেজি, 100 টকা কেজি বিক্ৰী হৈছে নাই? হৈছে, গৰম গৰম। ইফালে আমি দেখুৱাইছোঁ জেলেপি ইয়াত ভাজি থকা হৈছে, এই মুহূৰ্তত ইয়াত দেখুৱাইছোঁ যে জেলেপি ভাজি আছে। কিমান বনালে এতিয়ালৈকে জেলেপি? 40 কেজিমান হ'ব। 40 কেজি এতিয়ালৈকে পুৱাৰ পৰা এই সময়লৈকে তেওঁ 40 কেজিমান জেলেপি ইতিমধ্যে ভজাৰ কথা কৈছে। আৰু এক মেলা সদৃশ পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে আমি পূজা বা অন্যান্য সময়ত যি মেলা দেখোঁ, ঠিক তেনেকুৱা ধৰণৰ এক মেলা ইয়াত বহাৰ নিচিনা হৈছে। আৰু আমি কিছু আগুৱাই গৈ আছোঁ, আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে বেলুন
বেলুন এই মুহূর্তে দেখা গেছে বেলুনৰ বেলুন তাৰ মিঠাই ৰসগোল্লা ইয়াত দেখিছো অন্যান্য খেলা সামগ্রী ইয়াত আছে আৰু ৰিপুঞ্জয় নাথ আছে মই ৰিপুঞ্জয় নাথ অকণমান ধৰি আগবাঢ়ি আহে আমাৰ সতীৰ্থ সাংবাদিক ৰিপুঞ্জয় আছে তে মেলা আমি পূজাত দেখো মেলা জেলেপি দেখো তেনেকুৱা ইয়াত এতিয়া জেলেপি ভোটারক আকৃষ্ট করার বিশেষ আসলে ভোটারক আকৃষ্ট করা নয় যেটা মানে সংখ্যালঘু এরিয়াত যেটা বিধানসভার ইলেকশনে হোক বা লোকসভার ইলেকশনে হোক এই ইলেকশনত কিন্তু একটা কথা কব লাগবে যে এইদরে মেলা সদৃশ পরিবেশ হয় যেহেতু ইয়াতে সকল আসলে মেলা এটা মই জানিব পাইলো ইয়াত প্রায় 2000 ভোট আছে 90% পুলিং হবই পুলিং হবই পাপরি এই কথাটা কিন্তু যথেষ্ট গুরুত্বপূর্ণ কথা যে ইয়াত প্রায় কিমান বলে কলে 2000 ভোটার আছে সেই 2000 ভোটার কিন্তু 90% ইয়াত তেওঁলোকে পুলিং হব পারে বলে রিপুঞ্জয় কৈছে রসগোল্লা কেনেকে দিছে 5 টাকা 10 টাকা 20 টাকা ডাঙরটো কিমান ডাঙরটো 20 টাকা ডাঙরটো কিমান 20 টাকা আর সরুটো 5 টাকা ভোট দিছেন নাই ভোট দিয়া নাই দিম দিব কেতিয়া কেতিয়া অলপ পিছতে দিম ভোটার আহিছে নাই খাবলে আহিছে ভোটার আহিছে খাবলে তেওঁ ভোট দিবলৈ যাব আমি দেখুৱাইছোঁ যে মানুহ এনে ধৰণে ভিৰ ইয়াত কৰা গৈছে অৱশ্যেই যিখন গেট আছে গেটত কোভিড প্ৰটকলৰ যিখিনি নিয়ম আছে সেই কোভিড প্ৰটকল তাত মনা হৈছে কিন্তু বাহিৰত কিন্তু এয়া মেলা সদৃশ পৰিৱেশ বৰ্তমান ইয়াত দেখা গৈছে আমি অকণমান যদি কথা পাতিব পাৰোঁ ভোট দিলে হয় দিলোঁ 7টা বজাত দিছোঁ 7টাতে একদম ফাৰ্ষ্ট ভোট মই দিছোঁ ফাৰ্ষ্ট ভোট দিছে ফাৰ্ষ্ট এবাৰ তেওঁ পুৱাৰ ভাগত প্ৰথমবাৰ তেওঁ ভোট দিছে 1 নম্বৰতে তেওঁ ভোট দিয়া বুলি ইতিমধ্যে কৈছে ইয়াত কেনেকুৱা দেখিছে ইয়াত মানুহ যথেষ্ট দেখোন প্ৰায় ৰিপুঞ্জয়ে ক'লে 90% মান পুলিং হ'বই একদম 90% আপ হ'ব ডাউন নহয় সববাৰে হয় আমাৰ মানুহ সচেতন সকলোৱে মানে ভোট দি ভাল পায় আৰু ভোটৰ জৰিয়তে এটা ভাল প্ৰশাসক গঠন হওক সেইটো সকলোৱে বিচাৰে আৰু সেইকাৰণে হিলদোল ভাঙি সকলো মানুহ ওলাই আহে ৰাজু ৰাজু অবৰো প্ৰসংগটো আহি পৰে প্ৰসংগিকতা আছে অবৰো কাৰণ অবৰো এটা অংক গতিকে তাকো লৈও দলসমূহৰ মাজত কিছু কথা আহি পৰে গুৰুত্বপূৰ্ণ দিশ কিন্তু বিটিচিত নিশ্চয় নিশ্চয় বিটিচিৰ যি 40খন পৰিষদীয় সমষ্টি আছে সেই 40 পৰিষদীয় সমষ্টিৰ ভিতৰত বড়ো অবড়োৰ প্ৰসংগটো আছে সেইটো আপোনালোকে ভাবে বড়ো আৰু অবড়ো নাই নাই আমাৰ ইয়াত বড়ো অবড়ো কোনো প্ৰসংগ নাই ইয়াত মানে আমি শান্তিটো বিচাৰোঁ আৰু মিলিজুলি থাকিব বিচাৰোঁ সদায় আমাৰ ওদালগুৰি জিলাত আমাৰ এই অঞ্চলত বড়ো অবড়ো কোনো সংঘাত নাই কোনো সমস্যা নাই বড়ো অপৰো অবড়ো সম্পৰ্কটো ইয়াত কোনো প্ৰাসংগিকতা নাই অবড়ো আৰু বড়োৰ কোনো প্ৰাসংগিকতা নাই বুলি তেওঁ কৈছে কিন্তু মই ৰিপুঞ্জয়ৰ পৰা পুনৰ জানিব বিচাৰিম ৰিপুঞ্জয়হঁতে ইয়াত যিহেতু বাতৰি পৰিৱেশন কৰে ইয়াৰ পৰা তেওঁলোকে গ্ৰাউণ্ডৰ যিখিনি খবৰ আছে সেই গ্ৰাউণ্ডৰ খবৰখিনি জানে ৰিপুঞ্জয় পাপৰি ষ্টুডিঅ'ত আছে পাপৰিয়ে সেই কথা জানিব বিচাৰিছে যে বড়ো আৰু অবড়ো এই গোটেই বিষয়টো ইয়াত প্ৰাসংগিকতা তেওঁ নাই বুলি কৈছে আপোনাৰ মতে কি আচলতে এটা কথা ক'ব লাগিব যে 2008 চনত যিটো আমাৰ মানে যিটো এটা সংঘাত হৈছিলে বড়ো আৰু অবড়োৰ মাজত যিটো সংঘাত হৈছিলে সংঘাতৰ পিছত কিন্তু সকলো মানুহে শিকিলে আচলতে এইবিলাক কৰি কোনো লাভ নাই আমাৰ ওদালগুৰি জিলাত 2008 চনৰ পৰাই শান্তিপ্ৰিয় হৈ পৰিছে ইয়াতে বড়ো অবড়ো কোনো ইয়াতে পলিটিক্স ইয়াতে নচলে সকলোৱে নিজা নিজা দলক ভাল পায় কিন্তু তেওঁলোকে নিজা নিজা দলক ভোট দিব কিন্তু বড়ো অবড়োৰ যিটো ৰাজনীতি সেই ৰাজনীতিত এতিয়ালৈকে ওদালগুৰি জিলাত অবড়ো কাৰ্ড এখন খেলাৰ সম্ভাৱনা থাকে নেকি কোনো এটা দলে অবড়ো কাৰ্ড এখন খেলাৰ সম্ভাৱনা থাকিব নেকি কিন্তু বড়ো অবড়ো যিটো আছে সেইটো সম্পূৰ্ণৰূপ বন্ধ হৈ গৈছে নিশ্চয় নিশ্চয় অবড়ো কাৰ্ড এখন খেলাৰ ক্ষেত্ৰত আমি যদি চাওঁ তেনেহ'লে বিজেপিয়ে এই ক্ষেত্ৰত তেনেকুৱা ধৰণৰ এটা তেওঁলোকে ফেক্টৰ হিচাপে ইয়াত পৰিগণিত হৈছে তেওঁলোকে ক'ব বিচাৰে যে তেওঁলোকে অবড়ো ভোটখিনি তেওঁলোকৰ হাততে থাকিব বা নৱশৰণীয়াৰ যিটো দল আছে নৱশৰণীয়াই বহুত সময়ত অবড়োৰ কাৰ্ডখনকে খেলি আছে নৱশৰণীয়া অবড়ো কাৰ্ডখন খেলিলে ওদালগুৰি জিলাত কিন্তু নৱশৰণীয়া শিপাব পৰা নাই দুই চাৰিজন মানুহৰ বাহিৰে তেওঁৰ লগত কোনো মানুহ নাই আৰু যে নৱশৰণীয়াই যে বহুত ভেটি তেওঁলোকে ইয়াতে গঢ়িব পাৰিব বা তেওঁলোকে জিকিব পাৰিব সেই পলিচিটো নাই হয়তো কাৰোবাৰ ভোট ভাঙিব কাৰোবাক হৰুৱাবলৈহে আচলতে তেওঁলোকে পাৰিব তেওঁলোকে জিকিব নোৱাৰে দিলে নাই ভোট মই ভোট দিয়া নাই মই মানে আপোনাৰ ভাৰতীয় জনতা পাৰ্টিৰ মই আহ্বায়ক হয় মই টাইম পোৱা নাইলৈকে মই পূৰা ব্যস্ততে আছোঁ এতিয়া চাই আছোঁ মানুহে যোনটো পৰিৱৰ্তন বিচাৰিছে আজি আমাৰ বিটিচি এৰিয়াত বা আমাৰ হৰিচিঙা 36 নং হৰিচিঙা এৰিয়াত আমাৰ এই পৰিস্থিতি হিচাপে আমাৰ সকলো ৰাইজে হিন্দু মুছলিমৰ কোনো কথা নাই খ্ৰীষ্টানৰ কোনো কথা নাই সকলোৱে এবাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টিক ভাল পাইছে পৰিৱেশটো ভাল পাই ফেলে এবাৰ আমি চাইছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে এবাৰ আগবাঢ়ি থাকিব বুলি আশা
পাপৰি তেও যেহেতু বিজেপিৰ গটিকে তেও বিজেপিৰ ফৰে তেও কৈছে যে বিজেপিয়ে তেওঁলোকে ইয়াত পৰিৱৰ্তন আনিব পাৰিব বুলি কৈছে কিন্তু অন্যান্য ক্ষেত্ৰতো আমি চাইছো তেনেহলে ৰিহদৈ পাৰিয়া যিটো কৈছে যে ট্ৰেক্টৰ এবাৰ তেওঁলোকৰ কাৰণে ফেক্টৰ নহয় আটাইতকৈ ইম্পৰ্টেণ্ট কথাটোৱে আজিৰ দিনটোৰ যদি লাইন চাওঁ তেনেহ'লে তেওঁ কৈছে যে ট্ৰেক্টৰ ফেক্টৰ বি পি এফৰ কাৰণে নহয় কিন্তু কি ফেক্টৰ হ'বগৈ বাৰ তাৰিখে সেয়া গম পোৱা যাব আৰু এই মুহূৰ্তত আমি যিহেতু হৰিচিঙা সমষ্টিৰ 36 নং হৰিচিঙা সমষ্টিত ইয়াত উপস্থিত আছোঁ আৰু আমি তাত দেখুৱাইছোঁ যে মেলা সদৃশ বৰ্তমান চাওমিনো ইয়াত ভাজি থকা হৈছে চিংৰা ইয়াত আছে পকৰি ইফালে ভাজি থকা হৈছে আমি ইতিমধ্যে দেখুৱাইছিলোঁৱেই যে ইয়াত জেলেপি ভাজি থকা হৈছে গৰম গৰম জেলেপি ইফালে ঘুগুনি আছে কেনেকুৱা চলিছে দোকান ভালকৈ পুৰা হয় ঘুগুনি কেনেকৈ প্লিজ 20 টকা 20 টকা 20 টকা ঘুগুনিৰ লগত কণীও দিয়ে নেকি হয় কণী আৰু ঘুগুনি হ্যাঁ পকৰি কেইটা দিয়া 10 টকাত 14টা 14টা মেলা বৰ্তমান বহিছে চানপাপৰি সিফালে আমি দেখিছোঁ চানপাপৰি ইয়াত আছে আৰু মানুহ এনেধৰণেই ভোট দিবৰ বাবে ওলাই আহিছে আৰু এই বিশেষ যি ভোট কেন্দ্ৰ আছে এই ভোট কেন্দ্ৰটো আমি দেখুৱাইছোঁ যে ভোট কেন্দ্ৰৰ বাহিৰত বৰ্তমান এই পৰিৱেশ বাপৰি বিৰাজ কৰিছে যিটো আমি পূজাৰ সময়ত দেখোঁ যে পূজাৰ বতৰত আমি ৰাজু নিৰ্বাচনৰ সময়ত এনেকুৱা এটা পৰিৱেশ আচলতে চাবলৈ গ'লে ব্যতিক্ৰমী পৰিৱেশেই দেখিবলৈ পাইছোঁ আজিৰ দিনটোত কাৰণ আপুনি যদি চাই কভিড মহামাৰীৰ পাছৰ যিটো পৰিৱেশ আছিল গতিকে এতিয়া নিৰ্বাচন বুলি অৰ্থাৎ সকলো প্ৰটকল মানি নিৰ্বাচন বুলি যিটো পূজা যিহেতু এইবুলি পূজাও ভালকৈ নহ'ল কিন্তু আপুনি যিটো পৰিৱেশ এই মুহূৰ্তত আমাক দেখুৱাইছে দেখিবলৈ পোৱা গৈছে ৰাইজে নিৰ্বাচনটোকে পূজা হিচাপে উৎসৱ হিচাপে তেওঁলোকে পালন কৰিছে যথেষ্ট সজাগ ৰাইজ কিন্তু ৰাজু সঁচাকৈ নিশ্চয় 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 তেওঁলোকে উৎসৱ হিচাপে বৰ্তমান এই নিৰ্বাচনটোক লৈছে বিটিচিত তেওঁলোকে বিভিন্নজনে কৈছে যে তেওঁলোকে পৰিৱৰ্তন তেওঁলোকক লাগে আৰু বিটিচিত সুশাসনৰ কথা তেওঁলোকে কৈছে আৰু সুশাসনৰ বাবে তেওঁলোকে এনেধৰণে ভোট দিবৰ বাবে এইসকল লোক ওলাই আহিছে আৰু ভোটাধিকাৰ তেওঁলোকে সাব্যস্ত কৰিব আৰু হয়তো এনেকুৱা এটা পৰিৱেশ অসমৰ ক'তো দেখা পোৱা নাযাব নিৰ্বাচনৰ সময়ত আৰু নিৰ্বাচনৰ দিনটোত তেওঁলোকে উৎসৱ হিচাপে লৈ ভোটাৰক তেওঁলোকে আকৃষ্ট কৰিব বিচাৰিছে সকলো ওলাই আহিছে যদি যিমান মানুহ আমি এই মুহূৰ্তত দেখিছোঁ যে মেলাৰ দৰে এনেধৰণে মানুহ সকলো ওলাই আহিছে অৱশ্যেই যিখন বিদ্যালয় সেই বিদ্যালয়খনৰ যিখন তোৰণ মূল তোৰণ আছে মূল তোৰণৰ সন্মুখত থাৰ্মেল স্কেনাৰ ৰখা হৈছে ঠিক একেদৰে হেণ্ড চেনিটাইজাৰ ৰখা হৈছে হেণ্ড চেনিটাইজাৰ তেওঁলোকে এটা ব্যতিক্ৰমী পৰিৱেশ আমি দেখিবলৈ পালোঁ আপোনাৰ জৰিয়তে আমি দৰ্শকসকলকো দেখুৱালোঁ এয়া যেন এটা পূজাৰ পৰিৱেশ পূজা সদৃশ এক পৰিৱেশে বিৰাজ কৰিছে নিৰ্বাচন ৰাইজ সচেতন ৰাইজ ওলাই আহিছে গতিকে এইসমূহ আমি বিটিচিৰ পৰা দেখুৱাই গৈছোঁ পোনপটীয়াকৈ ৰাজু এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ খবৰ আৰু আছে সময় বিৰতি বিৰতিৰ পাছত উভতি আহিছোঁ আমি দেখুৱাই গৈছোঁ পোনপটীয়া সম্প্ৰচাৰ পুৱা 7:30 বজাৰ পৰা আমাৰ সাংবাদিকসকল তাত উপস্থিত আছে আৰু দেখিবলৈ পোৱা গৈছে পুনৰ কৈছোঁ একে ব্যতিক্ৰমী পৰিৱেশ যথেষ্ট সংখ্যক লোক ওলাই আহিছে সজাগ ৰাইজ আৰু ভোটদানৰ প্ৰতি গতিকে যথেষ্ট সংখ্যক লোক ওলাই আহিছে পৰিষদীয় নিৰ্বাচনত এয়া এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গৈছে কিছু সময় পূৰ্বে ৰাজুৱে আমাক দেখুৱালে পুনৰ এবাৰ বিজুৰ ওচৰলৈ যাম বিজু কুমাৰ ডেকাই আমাক জনাব আৰু দেখুৱাব বিজু আপোনাৰ ওচৰলৈ পুনৰ এবাৰ আহিছোঁ আমি অবৰু প্ৰসংগ উত্থাপন কৰিছিলোঁ ৰাজুৰ সৈতে আমি এই কথা পাতিছিলোঁ গতিকে সেই সন্দৰ্ভত আপোনাৰ পৰাও কিছু কথা জানিব পাৰিম কাৰণ অবড়ো প্ৰসংগ বা অবড়ো এটা কাৰ্ড হিচাপে এখন কাৰ্ড হিচাপে হয়তো ব্যৱহাৰ কৰা হ'ব পাৰে হয় বিষয়টো আচলতে দেখিবলৈ গ'লে বি টি চি অঞ্চলত পৌৰভূমি যি অঞ্চলত এই অঞ্চলত অবড়োৰ যি কাৰ্ড সেই কাৰ্ডখন আচলতে নৱকুমাৰ শৰণীয়া ওৰপে হীৰা শৰণীয়া আলফাৰ পৰা আহি তেওঁ যেতিয়া ৰাজনীতি পথাৰত আহিল তাৰ পাছৰ পৰা আচলতে বি টি চিত বড়োভূমিত অবড়ো কাৰ্ডখন তেওঁ আৰম্ভ কৰি দুটাকৈ তেওঁ দুবাৰকৈ লোকসভাত তেওঁ জয়ী হৈ হ'বলৈ সক্ষম হ'ল পৰৱৰ্তী সময়ত তেওঁ গণ সুৰক্ষা সমিতি নামৰ পৰা এক ৰাজনৈতিক দল গঠন কৰি বৰ্তমান তেওঁ আৰম্ভ কৰিছে বি টি চিত দখলৰ এক যুঁজ আৰু এইবাৰ দেখা গ'ল যে বি টি চি দখলৰ ক্ষেত্ৰত ৰাজনৈতিক দলসমূহে বিশেষভাৱে তৎপৰতা লোৱা দেখা গৈছিল বি জে পিয়ে মিত্ৰজোঁটত থকা শাসকীয় বি পি এফক আঁতৰাই বি টি চি দখলৰ যি কুচকাৱাজ সেইটো তুংগত উঠিল আজি প্ৰথম পৰ্যায়ৰ ভোটদান ভোটগ্ৰহণ প্ৰক্ৰিয়াত আচলতে ৰাইজে এই সমগ্ৰ বিষয়টো কেনেভাৱে গ্ৰহণ কৰি ভোটদান কৰে সেইটো ৰাইজৰ বিবেচনাধীন বিষয় কিন্তু এটা কথা ঠিক যে বি জে পিয়ে যেনেধৰণে ইয়াত প্ৰচাৰ চলাইছে বি টি চিৰ নিৰ্বাচনত সেই নিৰ্বাচনত এটা কথা দেখা গৈছে যে সামগ্ৰিক উন্নয়ন আৰু সমমৰ্যাদা এই কথাখিনি কিন্তু আহিছে আৰু সেই দিশক লৈ পেলাই
বড়োক বাদ দি বাকী জনগোষ্ঠীয় ৰাইজে আচলতে কাক আস্থাত ল'ব সেইটো বিচাৰ্যৰ বিষয়। আৰু অনাগত সময়ত যেতিয়া দুটা পৰ্যায়ত ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে সম্পন্ন হোৱাৰ পাছত 12 তাৰিখে যেতিয়া কাউণ্টিং আৰম্ভ হ'ব 13 তাৰিখে সুপমৰ ৰিজাল্টটো আউট হ'ব, 12 তাৰিখে সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা নাই, কিয়নো বেলটত এবাৰ ভোটদান কৰিছে ৰাইজে, বেলটৰ ভোটদান যিহেতু হ'ব সেয়েহে ভোট গণনা প্ৰক্ৰিয়াটো এদিনতে সম্পূৰ্ণ হোৱাৰ কোনো সম্ভাৱনা নাই। দ্বিতীয় দিনা অৰ্থাৎ 13 তাৰিখে সম্ভৱতঃ সম্পূৰ্ণ ৰিজাল্টটোৰ ওলাব। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বাক্সাৰে এখন এটা হেৰি জামুগুৰি গাৰ্লছ এম ই স্কুলৰ এই ভোটগ্ৰহণ কেন্দ্ৰত। ইয়াতো যথেষ্ট সংখ্যক পুৰুষ মহিলা নিৰ্বিশেষে ওলাই আহিছে নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে। এটা কথা যে 21টা সমষ্টিতে যি ভোটগ্ৰহণ প্ৰক্ৰিয়া আজি পুৱা 7:30 বজাৰ পৰা আৰম্ভ হৈছে, এই ভোটগ্ৰহণ প্ৰক্ৰিয়াত কিন্তু আগত যেনেদৰে ৰাইজ ওলাই আহিছিল তাতকৈ বহুত বেছি পৰিমাণৰ ৰাইজ বিজু।